চনৰ উৰুকাৰ নিশা উগ্ৰপন্থীৰ হাতত 17 জন ব্যক্তি নিহত হৈছিল। তাৰে আমাৰ বৰমা বৰদেউতা আৰু আইতাও নিহত হৈছিল। সেইকাৰণে সেইদিনাৰ পৰা আমাৰ মা দেউতাসকলে উৰুকাৰ দিনা আমি সকলোৱে পালন কৰোঁ। তেতিয়াৰ পৰা আৰু মা দেউতাহঁতে শ্বহীদবাদীত চাকি বন্তি জ্বলায়, আমিও জ্বলাওঁ আৰু মা দেউতাহঁতে এনে আমি মানে উৰুকাৰ দিনা আৰু ভোজ ভাত নাখাওঁ আৰু এনেকুৱা পালন নকৰোঁ। আৰু মেজি জুই আমি তাতে মেজি জুই যে জ্বলায় সকলোৱে আমি নজ্বলাওঁ আৰু এইবিলাক আমি পালন নকৰোঁ। লাড়ু পিঠাও নবনায় আৰু সুধোঁ আৰু মা দেউতাক কেনেকৈ কৰে এইবিলাক, আমি এইবিলাক গম নাপাওঁ। আৰু সেইদিনা দেউতাহঁতক সুধি থাকোঁ কি হৈছিল কি হোৱা নাই, আমিতো গম নাপাওঁ। সেইকাৰণে দেউতাহঁতে কয় আৰু দেউতাহঁতৰ মুখতে শুনি আৰু কেনেকৈ মেজি জ্বলায় এইবিলাক দেউতাহঁতে কয়, আগতে পালন কৰিছিল বুলি কয় আৰু এইবিলাক কয়, আমি কিন্তু এইবিলাক নিজে নাজানো। 1998 চনত 13 জানুৱাৰী নিশা, সেইদিনা আছিল মঙলবাৰ, সেইদিনা আমাৰ পৰিয়ালৰ 7 জন লোক নিহতভাৱে হত্যা কৰিছিল। তেতিয়াৰ পৰা আমাৰ বিহু পালন নকৰোঁ। বিহু কি আমাৰ ল'ৰা ছোৱালী একোৱেই নাজানো। সেই সময়ত হয়তো মোৰ বিয়া যোৱা নাছিল, কিন্তু বিহুৰ বিষয়ে আমি ঘৰত বিহু পালন কৰিছোঁ, কিন্তু এতিয়া ইয়াত বিহু বিয়া হোৱাৰ পৰা বিহু পালন নকৰোঁ। আমাৰ ল'ৰা ছোৱালীও বিহু কি নাজানে। সমাধিত চাকি বন্তি লগাই আমাৰ ল'ৰা ছোৱালী তাতে থাকে, আমাৰ মালিকসকলো তাতে থাকে। লাড়ু পিঠা কি আমাৰ ল'ৰা ছোৱালীয়ে বুজি নাপায়। 1998 চনৰ 13 জানুৱাৰী নিশা 8 মান বজাত আমাৰ ঘৰৰ বৰদেউতা বৰমা আইতা সকলোকে হত্যা কৰি থৈ গৈছিল। সেইদিনাৰ পৰা আমি মাঘ বিহু পালন নকৰোঁ। সেইদিনা গোটেই দিনটো আমি লঘোণে থাকোঁ আৰু সমাধিতে চাকি বন্তি জ্বলাই ওৰে নিশা তাতে থাকোঁ। আমাৰ ঘৰৰ 3 জন দাদা, বৌ আৰু মা 1998 চনৰ 13 জানুৱাৰী উৰুকাৰ নিশা দুৰ্বৃত্তই অৰ্থাৎ উগ্ৰপন্থীয়ে বৰ্বৰভাৱে গুলি বৰ্ষণ কৰে আৰু গুলি বৰ্ষণত আমাৰ 3 জন আৰু কাষৰ ঘৰৰ 6 জন আৰু তাৰে কাষৰ ঘৰৰ 4 জন আৰু ৰাস্তালৈ গৈ থকা দ্বিতীয় পৰিয়ালৰ 2 জনক গুলিয়াই হত্যা কৰে। আৰু সেই 98 চনৰ পৰা আমি এতিয়ালৈ মেজি লাড়ু পিঠা উৰুকাৰ ভোগ এইবিলাক আমি একো গমেই নাপাওঁ বা নকৰোঁ। আমি আৰু আমি শ্বহীদবেদীত আমি বন্তি প্ৰজ্বলন কৰোঁ আৰু উজগৰাই থাকোঁ আৰু কান্দি থাকোঁ। আৰু কিন্তু চৰকাৰে আমাক এতিয়ালৈ কোনো ন্যায় দিব নোৱাৰিলে, যিম বুলি প্ৰতিশ্ৰুতি দিছিলে প্ৰতিশ্ৰুতি হৈ থাকিল, এতিয়ালৈ আমি কোনো ন্যায় পোৱা নাই।